আপোনাৰ ওপৰত কিমান মানুহ নিৰ্ভৰশীল সেয়া আপুনি নিজেও জানে। নহয় মানে মই আৰোহী বহুতৰ কথাটো কৈছোঁ। পেহীৰ অনুপস্থিতিত আপুনিয়ে জানো গোটেইখিনি দায়িত্ব ল'ব নালাগিব। যাওঁ বুলিয়ে গুচি গ'লে মোক নেদেখিলে, দেখিলেই মই ধৰা পৰি গলোহেঁতেন। মই সিহঁতৰ কথাবোৰ মনে মনে শুনি আছিলো। ইমান ভয় কিয় খোৱা? দেখিলে কিবা এটা বাহানা বনাই দিলে হ'ল হয়। দেউতা চোৱা না বাবা, সুখ অলপ জীৱনলৈ আহিছিলে, তাকো নিয়তিয়ে কাঢ়ি লৈ গ'ল। বেছি দিন লক্ষীয়ে সুখ ভোগ কৰিবলৈ নাপালে। মুঠতে আপুনি যি কৰে ইয়াতে থাকি কৰিব লাগিব। দাদা মোক বাধা নিদিবা। নহ'ব দেউতা, আপুনি মোৰ কথা ৰাখিবই লাগিব। আৰু আৰোহীয়ে আপোনাক কেতিয়াও অকল থাকিবলৈ নিদিব তাত, সেইটো মই জানো। কিন্তু মই কি কৰোঁ, কি কৰোঁ? মই গাঁৱত যে লক্ষীৰ স্মৃতি জড়িত হৈ আছে, মই নকলেতো সকলো শেষ, সকলো শেষ। মই কথা দিছোঁ দেউতা আপোনাক, মাৰ স্মৃতি কেতিয়াও শেষ হৈ যাবলৈ নিদিওঁ। আমি সযতনে ৰাখিম। হা এতিয়া কপাল, এটাৰ পিছত এটা মেৰপাত, ইহঁতবোৰৰ লগত ইমানকৈ নেভাবিব দেউতা, মোৰ ওপৰত বিশ্বাস ৰাখক। আৰোহী, অ মা, মই তোমাক আজি এটা বস্তু দেখুৱাম। এইটো চোৱাচোন। পাৰিবা নহয়? মা মই একো নহয় দিয়া, আমি দুইজনী মিলিয়ে ৰান্ধিম। আজি বহুদিনৰ মূৰত তুমি ৰন্ধা এসাঁজ খাম। হ'ব দিয়া, এতিয়া আমি দুইজনী কামত লাগি যাওঁ। অঁ
তোমার ধান মূর হাল সরুটা খুন্দা খাওঁতে এনেকে নকৈছিল জানো পাহৰিলা নাই ঠিকেই তো কৈছিলো ৰবা আকাশদা তোমাৰ কিন্তু আস্থাবাৰ প্ৰতি মৰম মানিব লাগিব দেই মানে আরে নহনু কি এতিয়া আস্থাবা আকাশদাই নিজে হাল বায় ধান তোমাক দিব কত পাবা এনেকুৱা বন্ধু একদম নাপাও নহয়নে তুমি কিন্তু সঁচাকে মোক হাল বায় ধান দিব লাগিব তাকে হাল বাবলে জানিলে মন আছে তো শিকাই দিবাও মন শিয়র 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 শিকাই দিবি সঁচাকে বহুত দিনৰ পিছত আজি এনেকৈ মন খুলি হাঁহিলোঁ হয় দিয়া লক্ষীপেহী যোৱাৰ পিছত হাঁহিব পাহৰিছিলোঁ আৰু সি কেনে আছে এতিয়া ঠিকে আছেনে তাই একো ঠিকে নাই সেইকাৰণেতো তোমাক নিবলৈ আহিছোঁ তুমি গ'লেহে কিজানি বয়ে হাঁহিব ভালকৈ কথা পাতিব আফটাৰ অল বয়ে তোমাক সকলো কৈ দিয়াচোন তাৰমানে তাই কাৰো লগতে ভালকৈ কথা পতা নাই নাই পতা মনটো মাৰি কিবা অকলে অকলে থাকিবলৈ বিচাৰে অৱশ্যে মোৰ ফালৰ পৰা মই যিমান পাৰোঁ তেওঁক টাইম দিবলৈ চেষ্টা কৰিছোঁ আস্থাবা আকাশদা যদি এনেকৈ আৰোহীবোৰৰ লগত বন্দী হ'ব লগা হয় নহয় বিজনেছ কিন্তু ধোঁৱা চাঙত উঠিব তাতে ইমন দাদাও নাই সেইকাৰণেই মই তোমাক নিবলৈ আহিছোঁ তুমি তাত থাকিলে অফিচৰ কামো হ'ব আৰু আৰোহী বয়েও এটা সংগ পাব মই কিন্তু মন মাহঁতো তাত আছেই থাকিলেও তোমাৰ কথাটো সুকীয়া দাদা কফি আৰোহী তোমাৰ কথা ভাবি মেঘনাই ডাইৰেক্ট ইয়ালৈকে আহিব বিচাৰিছিলে কিন্তু মইহে মানা কৰিলোঁ জ্বৰ উঠাৰ কাৰণে ভালেই হৈছে আৰোহী তুমি মন মাৰি কিয় আছা আমি সকলো আছো নহয় তোমাৰ লগত আৰু এটা কথা কিন্তু আৰোহীয়ে এইটো সময়ত অকলে থাকিবও বিচাৰিব পাৰে মই গ'লে ডিষ্টাৰ্বহে হ'ব পাৰে আকাশ তুমি বুজিছাতো মই কি ক'ব বিচাৰিছোঁ প্লিজ আস্থাবা ইমান কেলকুলেশ্যন নকৰিবা ব'লা মই মোৰ বৰ্তাৰ ঘৰখন আগৰ দৰে সুস্থ কৰাৰ স্বাৰ্থতহে তোমাক জোৰ কৰিছোঁ ইফালে খুৰীও তোমাক যাবলৈ কৈছে তুমি নগলে হেনো তেওঁ নিজে ইয়ালৈ আহিব কাৰণ মামী যদি এতিয়া ঘূৰি আহে তেতিয়াহ'লে আৰোহীয়ে বহুত দুখ পাব আপুনি ইয়াৰ পৰা যাম বুলি ক'লেহে আস্থাবা ইয়ালৈ আহিব নহ'লে অকলে তাত বৰ কষ্টত থাকিব কিন্তু
বর্মা হুয়া আকাশ দা আছে আপনি যাবলে হলো অ্যাক্টিং করো যাবলে হলো অ্যাক্টিং করো তিতে তো নিজে গিয়ে আস্থাপাক লৈ আনিব চুক চুক আরম্ভ করো হ্যাঁ নাই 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 মই গুৱাহাটী পালোহি হয় ঠিক আছে হয় এই সপ্তাহতে আমি গোটেই কথাখিনি শ্বৰ্ট আউট কৰিম অকে থেংক ইউ দাদা কফি আৰোহী তোমাৰ কথা ভাবি মেঘনাই ডাইৰেক্ট ইয়ালৈকে আহিব বিচাৰিছিলে কিন্তু মইহে মানা কৰিলোঁ জ্বৰ উঠাৰ কাৰণে ভালেই হৈছে আৰোহী তুমি মন মাৰি কিয় আছা আমি সকলো আছো নহয় তোমাৰ লগত আৰু এটা কথা তুমি জানা নে নাজানা মই নাজানো আৰোহী আমাৰো এজনী ভণ্টি আছিল যাক আমি অকালতে হেৰুৱালোঁ সেইবাবে আপোনজনক হেৰুৱাৰ দুখ কি সেইটো ভালদৰে বুজি পাওঁ কিন্তু কি জানা আৰোহী তোমাক যেতিয়াই দেখোঁ মোৰ ভণ্টিক দেখা যেনেই লাগে কিন্তু আজিলৈকে এই কথা মই কাৰো আগত প্ৰকাশ কৰা নাই দাদা আৰোহী তুমি মোৰ ভণ্টিৰ দৰেই অতি মৰমৰ সেয়ে তুমি মোক তোমাৰ যিকোনো কথাই ক'ব পাৰা মই তোমাৰ লগত সদায় আছোঁ দাদা হিচাপে আৰোহী হেই কান্দিছা কিয় কি হ'ল মই আহি গ'লো এতিয়া আৰোহী কাৰো কান্দিব নিদিওঁ আৰোহী তই হাঁহিব লাগিব আন নহ'লেও তই আমাৰ কাৰণে হাঁহিব লাগিব তই নাজানো আমি সকলোৱে তোক কিমান ভাল পাওঁ কিমান মৰম কৰোঁ তয়ো যদি দুখী হৈ থাকো আমি আটাই বৰ কষ্ট পাম তই জানো আমি কষ্ট পোৱাটো বিচাৰ চাচোন আকাশলৈ এবাৰ তেওঁ তোৰ চিন্তাতে মোক আনিবলৈ গৈছে কেৱল তোৰ কাৰণে মোৰ বাবে তোমাৰ কাৰণে কাৰণ মই জনাত আশাতকৈ বেছি ক্লোজ তোমাৰ আৰু কোনো নাই আছে অ'কে অ'কে ডোণ্ট ৱৰি ৰাখো আস্থা আকাশ তুমি বিজি নেকি বিজি মানে কাকতিৰ লগত কথা পাতি আছিলোঁ কিবা কথা আছিল কথা মানে তুমি নহয় জানো ইয়াতকৈ ভাল কথা কি থাকিব পাৰে নহয়নে আৰোহী আকাশ তই কিন্তু মোতকৈ বহুত লাগি চা আজি ইমান দিনে মেঘনাৰ পিছে পিছে ঘূৰিয়ে আছো তথাপিও কিন্তু মই তাইৰ বেষ্ট ফ্ৰেণ্ড হ'ব পৰা নাই আৰু আৰোহী আৰোহীয়ে ইমান সোনকালেই তোৰ বেষ্ট ফ্ৰেণ্ড হৈ গ'ল হয়নে ঠিকেই কৈছে ইমন দা
হাজবেণ্ড ওয়াইফর মাজত থাকা বন্ধুত্বর সম্পর্কতক আন একো সম্পর্ক ডাঙর নহয়, আনকি মই নহয়। কি নহব, আস্থাবাই যদি স্যাক্রিফাইস নকরিলেহেতেন আরোহিয়ে জানো আকাশদার পত্নী হব পারিলেহেতেন, মুঠেও নোৱাৰিলেহেতেন। সেইকাৰণে কৈছো আরোহী বৌর এই বিলাসী জীবন আপনালোকরে দান। গতি ইয়াত আস্থাবার 100% অধিকার আছে। তুমি ঠিকই কইছা, মই তেনেকৈ কথাবোৰ ভবাই নাছিলো। ভবাই নাছিলে, ভাবক, কারণ ভবার সময় এটা আহি পড়ছে। আর আস্থাবাকো ভাবিবলে শিকাও। আচ্ছা, ওকে ওকে, ইমান টেনশন লব নালাগে। আর মই আছো নহয়, মই সারক কই দিম, তেও নিশ্চয় বুঝিব। ও আর তোমার পেন্ডিং কাম একদিন যিমান আছিল সেখিনি বাৰু মই চাই দিম। ওকে, ডোন্ট ওয়ারি, ডোন্ট টেক টেনশন। হা হা হা, কি কলা? ও অফিস, আজি অফিস যোৱাই নহল। অ সারর ঘরতে আছো, কালি শিওর যাম। ওকে ওকে, ডোন্ট ওয়ারি, রাখো। আস্থা, আকাশ, তুমি বিজি নেকি? বিজি মানে কাকতির লগত কথা পাতি আছিল। কিবা কথা আছিল? কথা মানে তুমি আরোহী ওচৰলৈ যোৱা নাই যে, তাকে সুধিবলৈ আহিলো। কিয় যোৱা নাই, তাই কিবা কলে নেকি তোমাক? নাইতো। তাই কি কব, আসলতে তুমি আছাই যে তাইৰ লগত, সেই মই ভাবিলো তোমালোকক ডিস্টার্ব নকৰাই ভাল। মইতো আছোৱে, তথাপি কিয় জানো তাই মনত কি চলি থাকে মোক বুজিবলৈ কষ্ট হৈছে। আৰু মাজে মাজে কিছুমান আচহুৱা বিহেভ কৰে, মই একজেক্টলি বুজি পোৱা নাই কি হৈ আছে। আৰু কিবা এটা সুধিলে মন খুলি নকয়ো।